বিচাৰি ট্ৰাকত কপিছে গোৱালপাৰা ভূত গধুলিতে দুৰ্বৃত্তৰ গুলীচালনাত থকা সৰকা নুৰজামাল চৰকাৰ বাইকত অহা দুৰ্বৃত্তই পিছফালৰ পৰা গুলিয়াই থৈ গ'ল নুৰজামালক দুৰ্বৃত্তৰ সন্ধান উলিওৱাত ব্যৰ্থ গোৱালপাৰা আৰক্ষী বাইকত অহা দুৰ্বৃত্তই নিচেই কাষৰ পৰা গোৱালপাৰাৰ শান্তিপুৰত গুলিয়াই থৈ গ'ল নুৰজামাল চৰকাৰক নিশা প্ৰায় 8:30 বজাত বাইকেৰে ঘৰলৈ আহি থকা নুৰজামাল চৰকাৰক লক্ষ্য কৰি পিছফালৰ পৰা গুলিয়ালে বন্দুকধাৰীয়ে দুৰ্বৃত্তৰ গুলীত ৰাজপথতেই ঢলি পৰা ব্যৱসায়ীক সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হ'ল হাস্পাতালত কিন্তু নুৰজামালৰ অৱস্থা সংকটজনক হৈ পৰাত উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হ'ল গুৱাহাটীলৈ দুৰ্বৃত্তৰ গুলীচালনাক লৈ নিশা হাহাকাৰ লাগিল শান্তিপুৰত যোৱা নিশা এই ঠাইতে দুই বাইকেৰে অহা দুৰ্বৃত্তই গুলিয়াই থৈ যায় নুৰজামাল মণ্ডলক আৰু উন্নত চিকিৎসাৰ বাবে নুৰমণ্ডলক ইতিমধ্যে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে আৰু দেখা গৈছে যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও এতিয়ালৈকে আটক কৰিব পৰা নাই এই দুৰ্বৃত্তৰ দলটোক নুৰজামাল মণ্ডল মোৰ ঘৰৰ ওচৰতে হয় এওঁ কেৱল মোক দেখি পেলাই কি এটা শব্দ ক'লে যে চহৰ মই মৰিলোঁ এতিয়া বাকীখিনি পুলিচ তদন্তত মানে ওলাই আহিব গুলিটো মই যিখিনি আহি হস্পিটেলত দেখিলোঁ বা লাইভ কেৰ যিখিনি দেখিবলৈ পাইছোঁ গুলিখন ঠিক পিঠিত লাগিছে ঘৰৰ সমীপতে অচিনাক্ত দুৰ্বৃত্তই নুৰজামাল চৰকাৰক গুলিয়াই আহত কৰাৰ পিছতেই আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যদিও ক্লু পোৱা নাই দুৰ্বৃত্তৰ দুৰ্বৃত্তক শীঘ্ৰেই কৰায়ত্ত কৰিবলৈ আৰক্ষীক দাবী জনাইছে স্থানীয় লোকে কি দিন দুপৰত এনেকুৱা হৈ আছে একদম সন্ধিয়া সময়ত ৰাস্তাৰ মাজত এনেকুৱা হয় এইটো প্ৰশাসনে অলপ চাব লাগে কি হৈ আছে অসুবিধা আমি সদায় মানে আহোঁতে বিজনেছ কৰি আহোঁতে বা কাম কাজ কৰি আহোঁতে ৰাতি হয় ৰাতি হয় গতিকে আমাৰো এতিয়া আৰু মোৰো যিহেতু অলপ ৰাতি হয় ভূত গধূলিতে কাৰ টাৰ্গেট হ'ল নুৰজামাল চৰকাৰ দুৰ্বৃত্তক বিচাৰি উলিয়াব পাৰিবনে আৰক্ষীয়ে এনে বহু প্ৰশ্ন সৰ্বসাধাৰণৰ মনত সৃষ্টি হোৱাৰ লগতে নিৰাপত্তাহীনতাত ভুগিছে সকলো গোৱালপাৰাৰ পৰা ৰিংকু দাস নিউজ 18 অসম নৰ্থ ইষ্ট